ঘৰৰ সকলো কাম কৰাৰ পাছতো তেখেতে নিজে এগৰাকী মহিলা হৈ এনেধৰণে আমাৰ থলুৱা একেবাৰে যিটো আমাৰ লোকেল ছাগলী তেখেতে পালন কৰি আছে, ছাগলী পালন কৰি আপুনি কি কৰিব পাৰিছে আজি তাৰিখলৈকে? মই চৰকাৰী ঘৰ এটা পাইছিলোঁ, ভিতৰটো ফাউণ্ডেশ্যন কৰালোঁ। হয়, মানে চৰকাৰী ঘৰটো আপুনি ভিতৰৰ কামখিনি কৰাব পাৰিছে ছাগলী বিক্ৰী কৰি। আমাৰ এই লোকেল জাতৰ এটা ছাগলী আপুনি কিমান টকালৈকে বিক্ৰী কৰিছে বা এজনী ছাগলী? মতা নে মাইকী? মতা খাচী ছাগলী 13,000 বিক্ৰী। নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি মই একেবাৰে ঘৰৰ মোৰ কাষতে আছোঁ আৰু ঘৰৰ কাষৰে আমাৰ এজনী নৌবৌৱে খুব ধুনীয়াকৈ আমাৰ এখন লোকেল ফাৰ্ম, লোকেল ছাগলী পালন কৰি আছে। গতিকে নৌবৌক মই অকণমান চিনাকি কৰাই দিব বিচাৰিছোঁ আৰু কেনেধৰণেৰে তেখেতে ঘৰৰ কামখিনি উপৰিও যথেষ্টখিনি তেখেতৰ নিজৰ ইনকমৰ কাৰণে তেখেতে ছাগলী পালন কৰি আছে। গতিকে সবিশেষ তেখেতৰ মুখেদি জানিব চেষ্টা কৰিম গোটেই বিষয়টো। আহক, মই প্ৰথমতে নৌবৌক আপোনাৰ চিনাকি কৰাই দিছোঁ আৰু পিছফালে যিখিনি আছে চাওক, এয়া লোকেল ছাগলী, তেখেতে একেবাৰে সাধাৰণভাৱে আমাৰ ইয়াতে পালন কৰি আছে যিটো। নৌবৌ প্ৰথম আপোনাৰ চিনাকিটো দিয়ক। মাইকী কেজনী আছে আৰু মতা কেইটা আছে বৰ্তমান? দহজনী। আপুনি বৰ্তমান খাদ্য হিচাপে সিহঁতক কি ব্যৱহাৰ কৰিছে? চাউলো দিয়ে? হয়। ঘৰৰ সকলো কাম কৰাৰ পাছতো তেখেতে নিজে এগৰাকী মহিলা হৈ এনেধৰণে আমাৰ থলুৱা একেবাৰে যিটো আমাৰ লোকেল ছাগলী তেখেতে পালন কৰি আছে। আচ্ছা, আপুনি ছাগলী বিক্ৰী কৰি এনে বৰ্তমান কিবা কাম কৰিব পাৰিছেনে বা নিজৰ উপাৰ্জনটো আপুনি খুব ধুনীয়াকৈ মেইনটেইন কৰিব পাৰিছে? তেনেকুৱা আপুনি এটা কাহিনী কওক যে ছাগলী পালন কৰি আপুনি কি কৰিব পাৰিছে আজি তাৰিখলৈকে? মই চৰকাৰী ঘৰ এটা পাইছিলোঁ, ভিতৰটো ফাউণ্ডেশ্যন কৰালোঁ। হয়, মানে চৰকাৰী ঘৰটো আপুনি ভিতৰৰ কামখিনি কৰাব পাৰিছে ছাগলী বিক্ৰী কৰি। তাহলে আপোনালোকে চাওক, আমাৰ মহিলাসকলে এটা এটা একদম গাঁৱৰ যিটো পৰিৱেশ বিশেষকৈ আমাৰ, গতিকে গাঁৱৰ পৰিৱেশত বাকী মহিলাসকলে কিছুমানে কি হয় আমাৰ ইঘৰলৈ যায় সিঘৰলৈ যায়, কথা বতৰা পাতি পেলাই এনেই সময় নষ্ট কৰি দিয়ে। কিন্তু তেনেকুৱা ধৰণৰ কাম নকৰি এনেকুৱা চাওক, আপুনি ছাগলী বিশেষকৈ মূলধনৰ বহুত বেছি দৰকাৰ নাই, হয়নে নহয়? আপুনি কেইজনী ছাগলীৰে এখন মানে এনেধৰণে আৰম্ভ কৰিছিলে? মাত্ৰ এজনী ছাগলী আনিছিলে, এজনী ছাগলী দি পেলাই আপুনি আৰম্ভ কৰিছে আৰু আজি বৰ্তমান আপোনাৰ কিমান 15টা ছাগলী আছে? বছৰেকত আপুনি কেইটা ছাগলী মানে বিক্ৰী কৰিব পাৰে? মাজতে খাচী ছাগলী 4টা বিকিছোঁ একেৰাহে। হয়, তেতিয়া নিজৰ মানে এটা ছাগলী পোৱালিৰ পৰা আপোনাৰ কিমান দিন লাগে বিকিব, বিক্ৰী কৰিব পৰালৈকে? ডেৰ বছৰতে বিকিব খাচীবিলাক, ডেৰ বছৰ। হয়, ডেৰ বছৰ, দুবছৰ, এবছৰটো কেতিয়াবা সমস্যা হ'লে বিকিবলগীয়া হয়। মানে আচলতে এইখিনি হ'ল আমাৰ এটা বিপদৰ বন্ধু। আৰু বিকিবৰ কাৰণে কিবা অসুবিধা হয় নেকি? বিকিবলৈ একো অসুবিধা নহয়, বেপাৰী মাতি দিলে হয়, আছে সুবিধা। বেপাৰী কেজি হিচাপত বিকে নে আপুনি ঠিকা হিচাপতে বিক্ৰী কৰে ছাগলীটো? এটা ছাগলী আমাৰ এই লোকেল জাতৰ এটা ছাগলী আপুনি কিমান টকালৈকে বিক্ৰী কৰিছে বা এজনী ছাগলী? মতা নে মাইকী? মতা খাচী ছাগলী 13,000। সেইটো এনেই আপোনাৰ হিচাপত কেইবছৰত বিকিছে? 13,000। আৰু তাক খাদ্য হিচাপে এনেই আপোনাৰ কিমানমান পইচা আপোনাৰ খৰচ হয় কিবা আপুনি গম পাইছেনে? খাদ্য হিচাপে কিমানমান চাপৰ পুলিচ আনি কৰি দি থাকোঁ। হয়, বছৰেকত যায়, মাহেকত ধৰক 10 কেজি, 5 কেজি, এনে ডাঙৰ মোটা হিচাপে নিকিনো আৰু। নিকিনে মানে আপোনাৰ একেবাৰে কম কমকে ইনভেষ্ট কৰি কৰি কৰে। আৰু আপুনি কিনাৰ বিশেষকে মানে হিচাপত আপুনি মাকৈখিনি কিনে, হয়নে নহয়? আৰু পুলিচ, পুলিচ কিনে আৰু পুলিচ। হয়, আৰু সময়মতে লিভাৰ দৰৱ দিওঁ আৰু পেলু দৰৱ, মানে লিভাৰটো খোৱা 4 দিনৰ পিছতে হেৰি খুৱাওঁ, পেলু দৰৱ। হয়, তেনেকে। তাৰপৰা কিবা দেখা যদি ইহঁতৰ বেমাৰ আজাৰ কিবা কিবি দুৰ্বল নিচিনা হয় তেতিয়া ডাক্তৰৰ লগত যোগাযোগ কৰে। গতিকে চাওক, এনেধৰণে খুব ধুনীয়াকে পালন কৰি আছে আৰু আমাৰ একেবাৰে যিটো আমাৰ লোকেল থলুৱা জাতৰ যিটো আমাৰ ছাগলী এনেধৰণে নৌবৈ কৰি আছে আৰু যথেষ্টখিনি কষ্ট কৰি আছে তেখেতে। মই আগৰ পৰা মই দেখি থাকোঁ বা আমাকো একেবাৰে সৰুৰ পৰা পোৱা, গতিকে সম্পূৰ্ণ কথা মই জানো। গতিকে আজি মই নৌবৌ বিশেষকৈ ঘৰলৈ যিহেতু আহিছিলোঁ বা আগতেও ভাবি আছিলোঁ যে নৌবৌক অকণমান এই বিষয়টোৰ ওপৰত অকণমান
সুধিম বা তেখেতক অকণমান আপোনালোকৰ আগত চিনাকি কৰি দিম, যাতে দহগৰাকী মহিলাৰ অকণমান সাহস হ'ব পাৰে, এনেকুৱা ধৰণৰ কাম যাতে কৰিবৰ কাৰণে আগবাঢ়ি আহিব পাৰে, হয়নে নহয়? আপুনি বেলেগৰ ঘৰলৈ যাবলৈ সময় পায়নে নাপায়? সময় নাপায়। তেতিয়াহ'লে এইটো এটা খুব মই ভাল বুলিহে কৈছোঁ। চাওক, তেখেতে আমাৰ নৰ্মেলি ইঘৰ বা সিঘৰলৈ যোৱা মানে এটা সময় নষ্ট হৈ যায়, কিন্তু তেখেতে সেইটো নকৰি সেই সময়কণত দুপইচা ইনকম কৰিবৰ কাৰণে এটা উপায় ঘৰতে উলিয়াই লৈছে, আৰু সেই যে উপায়টো উলিয়াইছে তাৰ বিনিময়ত কিন্তু তেখেতৰ ঘৰখন অকণমান স্বাৱলম্বী হোৱাৰ পথত আগবাঢ়ি গৈছে, হয়নে নহয়? গতিকে আপুনি কি ক'ব, ছাগলীখিনি পুহি আপুনি সুখী নে আজি তাৰিখত? সুখী আকৌ ছাগলীখিনি, আচ্ছা, সিহঁতৰ মৰম লগা বস্তু, সিহঁতি হয় মৰমো দিব পাৰে, আৰু হয় সেইকাৰণে সিহঁতক এই ক'তো যাবলৈ মন নাযায়, বিয়া সকাম এনেকুৱা হয় মিতি কুটুম চব এই যোৱাৰ কাৰণে সিহঁতক কিবা অনিষ্ট হয় বুলিয়ে নাযায়। গতিকে এতিয়া চাওক, আপোনাৰ কিবা ঘাঁহ আপুনি এনে খেতি হিচাপে কৰি লৈছে নেকি? নাই কৰা সেইবোৰ খেতি। আপুনি এটা ছাগলী আমাৰ এটা ঘাঁহ পায়, নেফিয়া ঘাঁহ, এনেকুৱা ধৰণৰ ঘাঁহৰ খেতি আপুনি কৰি ল'ব পাৰে, তেতিয়া আপোনাৰ আৰু সুবিধা হ'ব। বা ভাবিছোঁহে অকণমান বহলীয়াকৈ কৰিম বুলি ভাবিছোঁ ছাগলী, হয় হয় হয়, সেইকাৰণে অকণমান কষ্ট কৰিছোঁ, হয় পাৰিলে ট্ৰেইনিং চেনিং ল'ম বুলি ভাবি আছোঁ। হয় হয়, মানে এতিয়ালৈকে আপুনি কোনো ট্ৰেইনিং নাই লোৱা? লোৱা নাই। আচলতে আপুনি ট্ৰেইনিং এটা লৈ ল'লে ইয়াতকৈ আৰু ভাল ধৰণে কামখিনি কৰিব পাৰিব। আচ্ছা, ডক্টৰৰ যেতিয়া আপুনি মাতে কিবা অসুবিধা হ'লে, কিবা মানে তেতিয়া কিবা আপোনাৰ অসুবিধা হয় নেকি, নাহে নেকি ডক্টৰ? ছাগলীখিনি যেতিয়া আপোনাৰ মানে ক্ৰছ ল'বৰ সময় হয়, যিটো মই আপোনাৰ দেখিছো মাইকী ছাগলী আপোনাৰ সংখ্যা বেছি, আপুনি ক্ৰছ কৰোৱাৰ যিটো চিষ্টেম এইটো কেনেকে কৰে? ছাগলী গাঁওবোৰত আমাৰ এতিয়াও এটা পৰম্পৰা আছে, কি পৰম্পৰাটো কি হৈ গ'ল মানে, আমাৰ ছাগলী যিটো ভুবুলা ছাগলী বুলি কয়, হয়নে নহয়? ভুবুলা ছাগলী বুলি কয় আমাৰ একেবাৰে সাধাৰণ আমাৰ গাঁৱৰ ভাষাত। গতিকে ছাগলী এনেকুৱা ধৰণৰ আমাৰ পাই যায়, মানে বহুতে এনেকুৱা ছাগলী পাঠা কৰি পেলাই ৰাইজৰ কাৰণে মানে ইনেই এৰি দিয়ে। গতিকে সেই সুবিধাটো সকলোৰে হয়, আৰু সেই সুবিধাটো লৈ পেলাই আপুনি আজি তাৰিখলৈকে কৰি আছে। এটা ক্ৰছ কৰোঁতে কিবা পইচা আপোনাক দৰকাৰ হয় নেকি? একো নহয়, মানে এতিয়া আঠজনী আপোনাৰ গাভিনী হৈ আছে, আৰু এজনী ছাগলী আপোনাৰ লোকেল জাতৰ এজনী ছাগলীয়ে কিমান দিনত মানে পোৱালি দিয়ে? বছৰত আঠ মাহত এটা পোৱালি দিয়ে। এটাতকৈ বেছি পোৱালি আপুনি পাইছেন নাই? দুটা পোৱালি দিয়ে, দুজনী মানে দুটা দুটা দিয়ে, চেউৰীবোৰে এটা দিয়ে। হয়, আচ্ছা, মই এইখিনিতে ভিডিঅ' যোগেদি আপোনালোকক আৰু এটা কথা কৈ দিওঁ, আমাৰ যিটো ক্ৰছ কৰোৱাৰ যিটো প্ৰচেছ ছাগলীৰ ক্ষেত্ৰত এটা প্ৰযোজ্য আছে, আমাৰ AI আপুনি কৰিব পাৰে। আপোনাক সেইটো বহুত বেছি, আপোনাৰ ঘৰলৈ যিজন ডক্টৰ আহে সেই ডক্টৰজনে আপোনাক মানে আপুনি যদি গাভিনী হোৱাৰ যিটো সময় সেই সময়ত আপুনি কি কৰিব পাৰে, তেখেতক ভুবুলা ছাগলী বিচাৰি নামা পাঠা ছাগলী বেলেগ নিবিচাৰাকে আপুনি এই লোকেল জাতৰ এই ছাগলীটোৰ লগত আপুনি ভাল জাতৰ ছাগলী ক্ৰছ কৰাব পাৰে। সেই কথাটো আপুনি জানে নে? সমস্যা পায় সেইটো চাওঁ কেতিয়াবা মোবাইলত, হয় কিন্তু সমস্যা হয় বুলি ভয় লাগে। অ নাই, মানে প্ৰসৱ সময়ত সমস্যা হয়। সেইটো কথাটো বাৰু মই বিশেষ নাজানো, যদি মানে ছাগলীৰ লগত যদি সিহঁতক ক্ৰছ কৰাওঁ লোকেল জাতটো তেতিয়া মানে জগিব সময়ত ছাগলীটো ডাঙৰ ওলাই নেকি, ডাঙৰ পোৱালিটো ডাঙৰ হয়, অপাৰেশ্যন চপাৰেশ্যন কৰিবলগীয়া হয় মানে মোবাইল। আচ্ছা, এই কথাটো কিন্তু মই নাজানো বা নবৌ নাজানে, যদি আপোনালোকে কোনোবাই ভিডিঅ' চাই থকা কোনোবাই জানে অকণমান পৰামৰ্শ এটা দিব। কথাটো হ'ল কি, তেনেকুৱা এটা সুবিধা আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আছে, AI কৰিলে আপুনি মোটামুটি 300-400 টকাৰ ভিতৰত এজনী ছাগলী আপুনি AI কৰাব পাৰে। গতিকে তেতিয়া আপুনি ভাল জাতৰ যাতে মানে পোৱালি এটা, ভাল পোৱালি এটা এই আমাৰ এই লোকেল জাতৰ ছাগলীৰ লগতো যিহেতু বহুতে কৰি আছে কিন্তু আজিৰ এই প্ৰচেছটো, গতিকে সেইটো আপোনালোকে কৰিব কিন্তু পাৰে। যদি কোনোবাই এই কথাখিনি নবৈ কোৱা কথাখিনি যদি আপোনালোকে কোনোবাই জানে ভাল ধৰণে আপোনালোকে অকণমান বুজাই দিব আমাৰ কথাখিনি। জানিব বিচাৰিয়ে আছোঁ চব কথাই, হয় হয়, ছাগলীৰ বিষয়ে যিমান পাৰো সিমান বেছিকৈ জানিবলৈ বিচাৰিছোঁ, হয়, তাৰপৰা আৰু প্ৰশিক্ষণ ল'বলৈও চেষ্টা কৰি আছোঁ। হয়, প্ৰশিক্ষণৰ কাৰণে কাৰোবাক যোগাযোগ কৰিছে নেকি? নাই কৰা মই, প্ৰশিক্ষণৰ কাৰণে যোগাযোগ কৰা নাই, ভাবিহে আছোঁ, এই আকৌ ছাগলীবোৰ এইও যাব নোৱাৰি নহয়, হয় হয় হয়, সেইটো কাৰণে সমস্যা হয়। আচ্ছা, গতিকে আপুনি প্ৰশিক্ষণৰ যদি ব্যৱস্থা হয় তেতিয়াহ'লে নবৌক মই কিবা কৰি হ'লেও এটা সুবিধা এটা দিয়াবৰ কাৰণে চেষ্টা কৰিম, যদি মই গম পাওঁ ভেটেনেৰীৰ ফালৰ পৰা, যদি মই গম পাওঁ সেইটো এটা মই অকণমান সহায় কৰি তেখেতক দিম। আৰু আপুনি এনেকৈ বাউণ্ডেৰী কিবা বেৰি লৈছে নে একদম মুকলিভাৱে পালন কৰি আছে? নাই, এতিয়া ঘৰতে আছিলে বাউণ্ডেৰী বেৰিছোঁ, হয়, নহ'লে এতিয়া ধানৰ দিন যে ধান চান খাব পাৰে, হয়, এনেই নাযায় বা ওলাই গৈ, হয়,
সেইকাৰণে বাউণ্ডেৰী বেৰি দিছোঁ, এতিয়া সোমোৱাই থ'ম তাত। আৰু প্ৰতিপাল কৰিব লাগিব, পাত দিব লাগিব, টাইমতে দানা দিব লাগিব, হয় পানী, তেতিয়াতো বেছিহে কষ্ট এতিয়াতো। আচ্ছা আচ্ছা আচ্ছা, মানে আবদ্ধ কৰি ৰাখিলে। এতিয়া এতিয়া খোলা হিচাপে আপোনাৰ ছাগলী আছে? আছে, তথাপি ক'তো নাযায় মোৰ ছাগলী। অঁ ছাগলী নাযায়। আহকচোন, অকণ অকণমান বৰষুণ দিছে। এইখিনিতে মই আৰু এটা কথা ক'ম, আমাৰ গাঁৱে গাঁৱে ছাগলীৰ কিছুমান চুৰ আছে, গাড়ী লৈ আহে, পটককৈ ছাগলী মানে উঠাই লৈ পেলাই গুচি যায় ৰাস্তাত, মানে পৰি থকা ছাগলীখিনি। আমাৰ ঘৰৰ কাষৰ পৰাও এনেকুৱা ধৰণৰ ছাগলী কেইবাটাও চুৰ হৈছে। অঁ, এই যিখিনি চুৰ কিন্তু যথেষ্ট জেগাত ধৰা পৰিছে আৰু গম পোৱা গৈছে যে চুৰখিনি লোকেল নহয়, বেলেগ জেগাৰ পৰা আহে, গাড়ী এখন লৈ পেলাই আহে, পটককৈ ছাগলীটো উঠাই গাড়ীত লৈ পেলাই গুচি যায়। গতিকে তেনেকুৱা ধৰণৰ হয়, আপোনাৰ তেনেকুৱা ধৰণৰ ঘটনা হৈছে নেকি? নাই হোৱা, মই মানে নিদিওঁ যে ওলাই যাবলৈ ৰাস্তালৈ। হয়, মোৰ লগতে যাব আৰু মোৰ লগতে গুচি আহে। অঁ হয় নি, আপোনাৰ দৰে বেলেগে আৰু এনেকুৱা ধৰণে ছাগলী পালন কৰিব পাৰিবনে? মানে ঘৰৰ কামখিনি কৰাৰ উপৰিও আপোনাৰ পৰিয়ালত বৰ্তমান কোন কেনেকৈ আছে? হয়, মানে আচলতে একেবাৰে আমি সাধাৰণ পৰিয়ালৰ হয়। এতিয়া বৰ্তমান ল'ৰা ডাঙৰ হৈছে, ল'ৰাই নিজে নিজে ব্যৱসায় কৰিছে, গোটেই ঘৰ দুৱাৰ ল'ৰাই বনাইছে এতিয়া বিশেষকৈ। আৰু তেখেতসকলে এইটো এটা চৰকাৰী যিটো ঘৰ পাইছিলে আৰু নবৌৱে ভিতৰৰ গোটেই ব্যৱস্থাটো ছাগলী পালন কৰি পেলাই কৰি লৈছে। গতিকে এইখিনি এনেধৰণে মই আপোনালোকক দেখুৱাব আজি ভিডিঅ'টোৰ যোগেদি চেষ্টা কৰিলোঁ। গতিকে নবৌৰ দৰে সাহস আৰু বেলেগেও কৰক, যাতে এনেধৰণে ঘৰত, যদি আপোনালোকৰ জেগা কিমান লাগে, আপোনাৰ কিবা আইডিয়া আছে নেকি? বিশেষ জেগা নালাগে। আৰু যিখিনি প্ৰতিপাল পায় সেইখিনি কৰিলেই হ'ব। পাত দিব লাগে, পানী দিব লাগে, টাইমত দানা, সময়ত লিভাৰ দৰৱ, পেলু দৰৱ খোৱাব লাগে। সেইটো প্ৰতিপাল কৰিব লাগে। খীণালে বোলে কি কাৰণে বা পায়খানা কৰিছে, ডাক্তৰৰ লগত যোগাযোগ কৰিব লাগে। মানে আপুনি এতিয়া আজি তাৰিখলৈকে চক 8 বছৰ হ'ল তেখেতৰ ওচৰত প্ৰেক্টিকেলটো আছে, আমাৰ যিটো বৈজ্ঞানিক ভিত্তিত যিটো প্ৰশিক্ষণ ব্যৱস্থা তেখেতৰ আজিলৈকে হোৱা নাই, যিটো তথাপিতো আজি তাৰিখলৈকেতো আপুনি বিপদত পৰা নাই, বিপদত পৰা নাই। গতিকে আশা কৰিছোঁ তেখেতে এটা ট্ৰেইনিং লৈ পেলাই ভাল ধৰণে এই গোটেই প্ৰজেক্টটো কৰি লৈ যাব, ইয়াতকৈ বেছিকৈ বঢ়াব পাৰিব তেখেতে তেতিয়া আৰু সকলো কথা জানিব পাৰিব। আৰু তথাপিতো আজি মই প্ৰেক্টিকেলি মানে হিচাপত তেখেতক আপোনালোকৰ আগত চিনাকি কৰাই দিলোঁ। কিবা ক'ব নি আপুনি ৰাইজক, কিবা ক'ব নি যে আপোনাৰ কিবা প্ৰতিপাল কৰি? হয়, এইখিনি বিপদৰ বন্ধু যিহেতু, হয় সেইকাৰণে তেনেকুৱা সমস্যা হ'ব নালাগে। আৰু মহিলাসকলে ঘৰতে থাকি নিজৰ কামখিনি কৰি যাব লাগে ছাগলী তাগলী পালন। হয়, আৰু ৰাতি যিটো আপুনি ৰাখে কেনেধৰণে আপুনি ৰাতি ৰাখে? ৰাতি গঁৰালত উঠাই দিওঁ, মানে ওখ চাংঘৰ ঘৰ আছে আপোনাৰ, হয় তাত উঠাই দিওঁ, বান্ধি থওঁ, নহ'লে এটা গাভিনী হৈ আছে খুচে যে খাচী চাচী চবকে। হয়, এইখিনিয়ে কথা। গতিকে আজি মই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিব লাগিব। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটোত যদি মোৰ নতুনকৈ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তো আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায়। ধন্যবাদ বন্ধুসকল।